ডুবি থাকো মানে সরকারৰ ছত কাম চাইছিল যদিও তেওঁলোকে পশ্চিম মঠাইটো ভালদৰে সুৰক্ষিত কৰা নাই সেইবাবে আমি প্ৰত্যেকবাৰে বাৰিষা আহিল আমি মানে কি এই জেঠ মাহৰ পৰাই একেবাৰে ভাদ মাহলৈ আমি তালি টোপোলা বান্ধিবৰ সময় হয় গতিকে আপোনালোকৰ জৰিয়তে চৰকাৰকো জনাওঁ যে আমাৰ পশ্চিম মঠাইটো তেওঁলোকে তাতে মজবুত কৰি দিয়ে আৰু আমি চাৰিখন পাঁচখন গাঁও লগ লাগি আজি ইয়াতে জল পূজাৰ আয়োজন কৰিছোঁ মানে হাঁহ তাৰপিছতে কণী পাৰ চৰাই যোনে যি পাৰে তেওঁলোকে তাতে অৰ্পণ কৰিছে পূজাৰীয়ে আৰু তাত নদীত উটুৱাই দিব আমি সকলোৱে মিলি পেলাই জল পূজা আয়োজন কৰিছোঁ ভগৱানে যাতে আমাক চকুমানি চাই ননৈমায়ে যাতে আমাক ৰক্ষা কৰে যিহেতুকে চৰকাৰে এতিয়ালৈকে আমাক ৰক্ষা কৰিব পৰা নাই গতিকে আমি নেদেখাজনৰ ওচৰতে সেৱা ল'বলৈ ইচ্ছা কৰিছোঁ যাতে তেখেতে আমাক কৃপা দৃষ্টি কৰে ভগৱানৰ ওপৰতে আমি নিৰ্ভৰ কৰিছোঁ এতিয়া দুৱৰীপাৰা মিচুপাৰা নগৰা দুৱৰাপাৰা আৰু কুমাপাৰা হয় পাঁচখন গাঁও প্ৰত্যেকবাৰে ডুবি থাকোঁ আমি হয় কি ভগৱানৰ ওচৰতে ভাবিছোঁ ভগৱানে যাতে আমাক এইবাৰৰ পৰা ৰক্ষা কৰে আমি যাতে আৰু বানপানী ডুবিবলগীয়া নহয় ননৈ যাতে মাথাউৰি নিছিঙে তাৰ বাবে কৃপা দৃষ্টি কৰে যেন নমস্কাৰ আমি চিপাঝাৰৰ পশ্চিমফালে থকা ননাই নদীৰ বাঢ়নি পানীয়ে প্ৰত্যেক বছৰে আমাৰ মাথাউৰি ভাঙি থাকে চৰকাৰৰ ফালৰ পৰা যদিও আমি কিছুমান সুবিধা পাওঁ তথাপিতো সেইখিনি সুবিধাই আমাৰ একো নহয় ছয় সাতবাৰ আমাৰ মাথাউৰি ভাঙি আমাৰ খেতি বাতিৰ পৰা মানুহৰ পৰা জীৱ জন্তুৰ পৰা সকলো ধ্বংস কাতি বিহুত আমি জ্বলাবলৈ চাকি জ্বলাবলৈ একোচি তুলসী গছ এজোপা নাই দুবৰি বোন নাই আমি ইমান দুৰ্ভোগত পৰি আছোঁ খাবলৈ আমাৰ ভাত নাই সেয়ে আমি পাঁচ ছয়খন ৰাইজে লগ লাগি আজি জল পূজাৰ কাৰণে ননৈমাৰীৰ ওচৰত নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আই ভগৱতী ননৈমাই যাতে দুয়োটা মাথোৱাৰী কোনোবাৰে নাভাঙে তাৰ বাবে আমি সেৱা প্ৰাৰ্থনা আগবঢ়াইছোঁ আমি চৰকাৰক অনুৰোধ জনাওঁ অসম চৰকাৰৰ বান বিভাগৰ বা পানীৰ লগত যিসকল জড়িত হৈ আছে তেওঁলোকক আমি অনুৰোধ জনাওঁ যাতে আমাৰ চিপাঝাৰৰ পশ্চিমফালে থকা ননাই নদীৰ প্ৰত্যেক বছৰে মাথোৱাৰী ভাঙি আছে আমি তেওঁলোকক অনুৰোধ জনাওঁ যাতে মাথোৱাৰী অতি সম্পূৰ্ণভাৱে বনাই দিয়ে আৰু ইয়াত মাথোৱাৰী বিভাগত যি মহৰি ৰাখিব লাগে বস্তা দিব লাগে সেইখিনি যাতে তেওঁলোকে যোগান ধৰি ৰাখে আৰু এইখিনি আমাৰ